Namaskar, Time Eater or Hock Hockler Babe Muhutot Loya is a breaking news. Prosondo Zure motorcycle, a Gosot Marilla Kunda or Tarpasote, Nobom Srenir Satra, Konkon Hoikar, Mritu. A Gurutapuna Kobotanizu Time Eater or Hock Hockler. Kampura de Gutana Hongurita Hose. Potter Dati Tokazupa, Gosot. Biker a Prosondo Zurat, Kundamar Polote, Konkon Hoikanamor, Adam Satra Mritu Hose. Kampura Ahunga, a Hukapoha Dur Gutana Hongurita Hose. পথৰ সমীপত থকা গছত তীব্ৰ বেগী বাইকেৰে খুন্দা মৰাৰ ফলতেই এই ঘটনা সংঘটিত হৈছে। কিটাটা নিহত হৈছে বাইক আৰোহী কংকন শইকীয়া। শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ নৱম শ্ৰেণীৰ ছাত্ৰ বুলি জানিব পৰা গৈছে কংকন শইকীয়া নামৰ কিশোৰজন। কংকন শইকীয়া শংকৰদেৱ বিদ্যা নিকেতনৰ ছাত্ৰ বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। তীব্র বেগেরে মটরসাইকেল চলাই গৈ রাজপথর দাঁতিত থকা এজোপা প্রকাণ্ড গছত প্রচণ্ড জোরে খুন্দা মৰাৰ ফলতে এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হল, যার ফলশ্রুতিত থিতাতে প্রাণ হেরালে কংকন শইকীয়া নামৰ কিশোৰজনে। কেতবোৰ দৃশ্যাংশ আহি পৰিছে, টাইম ইটৰ দর্শকসকলক এই মুহূর্তত দৃশ্যাংশ দেখুৱাইছো। এয়া দুর্ঘটনা সংঘটিত হোৱাৰ পাছত মটরসাইকেলখনৰ দৃশ্যাংশ দেখুৱাইছো। প্রচণ্ড জোরত এজোপা প্রকাণ্ড গছত খুন্দা মৰাৰ ফলতে এই ঘটনা সংঘটিত হল। নিয়ন্ত্ৰণ হেৰুৱাই এজোপা গছত খুন্দা মাৰিছিল কংকন শইকীয়া নামৰ কিশোৰজনে। শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ নৱম শ্ৰেণীৰ ছাত্ৰ বুলি জানিব পৰা গৈছে কিশোৰজন, আৰু থিতাতে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত নিহত হৈছে কিশোৰজন। এজোপা গছত বাইকেৰে খুন্দা মৰাৰ ফলত নিহত হল কংকন শইকীয়া নামৰ এজন কিশোৰ। কামপুৰৰ আহোম গাঁৱত এই শোকাবহ ঘটনা সংঘটিত হৈছে। কেতবোৰ দৃশ্যাংশ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছো। একেবাৰে চকাৰ যে মাটিতেই লগা নাই এনেকুৱা চাউণ্ড দিছে, ভিতৰৰ পৰা শুনিছো। তাৰপিছত অলপ পিছত শুনিছো বোলে ল'ৰা এটাই খুন্দা মাৰিলে বোলে সেইজনী, সিমানেই শুনিছো। চিনি পাই নেকি ল'ৰাজন? ল'ৰাজনক চিনি পাওঁ, বাপেকক চিনি পাওঁ, বাপেকক চিনি পাওঁ, বাপেক আমাৰ লগতে পাওঁ। ক'ৰ বুলি জানে? এইটো অৰিজিনেল ঘৰ চৰাইহাগি, এই ফৰেষ্ট অফিচৰ ওচৰলৈ তাৰপৰা উঠি আহিল। কোন গৈছে ইমান স্পীডত চাউণ্ড ভোট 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 কৰি দিছে, একেবাৰে চকাৰ যে মাটিতেই লগা নাই এনেকুৱা চাউণ্ড দিছে, ভিতৰৰ পৰা শুনিছো। তাৰপিছত অলপ পিছত শুনিছো বোলে ল'ৰা এটাই খুন্দা মাৰিলে বোলে সেইজনী, সিমানেই শুনিছো। চিনি পাই নেকি ল'ৰাজন? ল'ৰাজনক চিনি নাপাওঁ, বাপেকক চিনি পাওঁ, ল'ৰাজন চিনি নাপাওঁ, বাপেকক চিনি পাওঁ, বাপেক আমাৰ লগতে পাওঁ। ক'ৰ বুলি জানে? এইটো অৰিজিনেল ঘৰ চৰাইহাগি, এই ফৰেষ্ট অফিচৰ ওচৰলৈ তাৰপৰা।